নমস্কাৰ বন্ধুসকল, কি খবৰ সকলোৰে? নিশ্চয় ভালে আছে। আজি ব্লগটো লৈ আহিছোঁ আপোনালোকক, মানে মোৰ এটি গীত ভাইৰেল হৈছিল, মানে গোটেই সংবাদ মাধ্যমত গোটেই গীতটো ভাইৰেল হৈ গৈছিল। গীতটি হৈছে যে কাৰেণ্টৰ বিলৰ ওপৰত এটা গীত যে মই গাইছিলোঁ আৰু আপোনালোকক মই শুনোৱাইছিলোঁ গীতটি, আৰু ইমানেই ভাইৰেল হ'ল যে গীতটি মোৰ মানে কেনেকৈ আপোনালোকক বুজাওঁ, সেইখিনি হৈছে আপোনালোকক কেৱল মৰম, উৎসাহ আৰু আশীৰ্বাদৰ বাবে। আৰু ইমান দূৰ যে আগবাঢ়ি গৈছে গীতটি, সেইকাৰণে বহুত ভাল লাগিছে। আৰু এনেকৈ আপোনালোকে মোক সদায় মৰম দি যাওক, উৎসাহ দি যাওক, আশীৰ্বাদ দি যাওক, সেইটো মই আশা কৰিছোঁ। আৰু গীতটি এতিয়া মই অকণমান সংগীত দিবলৈ চেষ্টা কৰিছোঁ আৰু সংগীতৰ কাম মই চলাই আছোঁ, কৰি আছোঁ, কথাটো অকণ জনা বুলি আজি এই ব্লগটো বনালোঁ। ছ' গীতটি আপোনাৰ জুলাই 14 তাৰিখে শুভমুক্তি দিয়া হ'ব, আৰু মোৰ একমাত্ৰ ইউটিউব চেনেল এটা আছে, সেউজপুৰ ডেকা বুলি, তাত আপোনালোকে গোটেই সম্পূৰ্ণ ভিডিঅ'টি চাব পাৰিব। আৰু আগতে যেনেকৈ কাৰেণ্টৰ বিলত যিটো গীত আকোৱালি লৈছিল গীতটি শুনিবলৈ, তেনেদৰে এই গীতটো এতিয়া সংগীতৰ মাধ্যমে আপোনালোকক মই গীতটি দিবলৈ চেষ্টা কৰিছোঁ, যেন আগৰ দৰে আপোনালোকে আদৰি লৈ শ্বেয়াৰ কৰিব যেন পাৰে, ভাল লাগিব। মানে ভাইৰেল হৈ গ'ল যে গীতটি, মানে গোটেই অসমৰ চুকে কোণে থকা বহুত জনসাধাৰণে মোক চিনি পাইছে। মোৰ এইটো আচলতে গানটোৰ মাধ্যমে এটা আহ্বান, চৰকাৰলৈ এটা আহ্বান, যে আমাৰ দুখীয়া যিবোৰ লোকসকল আছে, দুখীয়া যিসকল লোক বিল দিব পৰা নাই, ধৰক কাম কৰি খাইছে, দুবেলা দুমুঠি খাই জীৱনটো কটাইছে, সেইখিনি কথা সামৰি এই গীতটিত মই দিবলৈ চেষ্টা কৰিছোঁ। এয়া মোৰ চৰকাৰৰ প্ৰতি এক আহ্বান। মোৰ এইটো কোনো প্ৰতিবাদ নহয়, মানে প্ৰতিবাদ কৰাও নাই মই। যেনেকৈ ৰাস্তাই ঘাটে যেনেকৈ বেনাৰ লৈ প্ৰতিমূৰ্তি সজাই আপোনাৰ প্ৰতিবাদ কৰে, উত্তাল প্ৰতিবাদ কৰে, সেইখিনি প্ৰতিবাদ মানে মই কৰিব যোৱা নাই। মই এক আহ্বান জনাইছোঁ চৰকাৰৰ প্ৰতি, জনসাধাৰণৰ হৈ মেলি, যে কাৰেণ্টৰ বিলটো অকণমান কমাওক, আগৰ দৰে কৰক, সেইটোৱে মই জনসাধাৰণ হয় মানে এটা চৰকাৰক আহ্বান জনাইছোঁ। আৰু ইয়াত কোনো বিতৰ্কৰ সৃষ্টি কৰিবলৈ একো কথাই নহয়, আৰু যিখিনি আপোনালোকে মুখেৰে যিখিনি কৈ প্ৰতিবাদ কৰিব, এই কথাখিনি মই অকণ গানৰ মাধ্যমেৰে আপোনালোকক জনসাধাৰণ হৈ মানে মই আপোনালোকক চৰকাৰক মানে অৱগত কৰিছোঁ। ইমানেই আছিল গানটোৰ লিখনি। আৰু গীতটি লিখোঁতে মোৰ 5 দিনমান লাগিছিল গীতটি, আৰু গীতটি ইমানেই ভাইৰেল হৈ গ'লোঁ যে মানে মই নিজে ভাবিব পৰা নাই। এতিয়ালৈকে বহুতো ভিউজ হৈ আছে, 1.5 মিলিয়ন ভিউজ হৈছে, আৰু বহুতে কমেণ্ট কৰিছে যে গীতটি অকণমান ভাল লাগিল শুনি, বহুত সুন্দৰ হৈছে, বহুতে ছাপৰ্টো কৰিছে। আশা কৰোঁ আগৰ দৰে এই গীতটো সংগীতৰ জৰিয়তে আপোনালোকে আদৰি লয়, সেইটোৱে আজি আপোনালোকক ক'লোঁ। আৰু আজি ব্লগটো ইমানেই আছিল জনালোঁ, আৰু সদায় মোক এনেকৈ মৰম দি যাওক, উৎসাহ দি যাওক আৰু আশীৰ্বাদ দি যাওক, তাৰে কামনা কৰিলোঁ। ছ' বাই বাই, থেংক ইউ এণ্ড জয় আই অসম।